Hello, welcome to biology class students. Good evening. In today's class, I will deal about enzymes, another category of biomolecules. Manual ago class tut biomolecules or bikholo quesilo aro macromolecule part geta hekol. Tomaka macromolecules, carbohydrate, protein, lipids bikholo ami pohalo. Tanake macromolecules, carbohydrate, protein, lipids aro nucleic acid bikholo kolo. হয় তোমালোকে এটা কথা মন কৰিবা খালি নিউক্লিক এসিডছৰ মাইক্ৰোমলিকুল কোনবিলাক হ'ব প্ৰটিনৰ মাইক্ৰোমলিকুল কোনবিলাক হ'ব লিপিডছৰ মাইক্ৰোমলিকুল কোনবিলাক হ'ব আৰু নিউক্লিক এসিডছৰ মাইক্ৰোমলিকুল কোনবিলাক হ'ব মন ৰাখিবা বুজি পাইছা কি ক'লো তেলে নিউক্লিক এসিডছৰ মাইক্ৰোমলিকুল কাৰ্বোহাইড্ৰেটছৰ মাইক্ৰোমলিকুল প্ৰটিনৰ মাইক্ৰোমলিকুল আৰু লিপিডৰ মাইক্ৰোমলিকুল কি কি হ'ব তোমালোকে পঢ়ি ল'বা এখিনি নিজে বা কোৱা হ'ল মানে অলৰেডি তে আজি ক্লাছটোত কিন্তু আমি বায়োমলিকুলৰ প্ৰায় লাষ্ট অফলে এটা চেপ্টাৰলৈ গৈ আছো এটো হ'ল এনজাইমছ আৰ অলসো বায়োমলিকুলছ কল এনজাইমকো আমি বায়োমলিকুল বুলি কওঁ যে প্ৰথম কথা মন ৰাখিবা এনজাইমছ টাৰ্মটো তোমালোকে আগে বেছি শুনি আহিছা হোৱাট আৰ এনজাইমছ হয়তো তোমালোকক সুধিব পাৰে enzymes মানে কি হয়তো সুধিব পাৰে তোমালোকক এতিয়া so far the term enzymes are concerned মন কৰিবা এনজাইমক আমি অসমীয়াত উৎসেচক বা পাচক ৰস বুলি কওঁ পাচক ৰস নকওঁ actually উৎসেচক is the actual term in Assamese for Assamese students Assamese-ৰ কাৰণে উৎসেচকটো এনজাইমৰ প্ৰতিশব্দ বুলি ধৰিব পাৰে তোমালোকে কিন্তু তোমালোকে সোৱা এনজাইম পঢ়োতে ক্যাটালিস্ট নামৰ টাইম পঢ়িব লাগিব আমি এনজাইমছ বিলাকক বায়োলজিক্যাল ক্যাটালিস্ট বুলি কওঁ এনজাইমছ আৰ নন এজ বায়োলজিক্যাল ক্যাটালিস্ট কিন্তু ক্যাটালিস্ট শব্দটো আমি অসমীয়াত অনুঘটক বুলি কওঁ প্ৰথমতে তোমালোকে ক্যাটালিস্ট মানে কি জানিবা ডাইৰেক্টলি স্পিকিং ক্যাটালিস্ট আৰ those substances which are present in a chemical reaction বা biochemical reaction chemical হক biochemical হক reactionত মততে catalyst কেতিয়াবা থাকে আৰু catalyst থকাৰ কাৰণে reaction টোৰ rate of reaction যেটো fastness to rapidity to বাঢ়ি যায় speedity বাঢ়ি যায় অৱশ্যে not all enzymes increases the rate of reaction some enzymes can decrease also এখানে আমি better enzyme যদিও maximum enzyme rate of chemical reaction টো বঢ়াই দিয়ে কিন্তু কিছুমান enzyme আছে যিবিলাক আকৌ rate of reaction to কমাই দিব পাৰে হিহঁতক আমি নেগেটিভ মডুলেটৰ বুলি কওঁ গতিকে এনজাইমছক আমি কেতিয়াবা বায়োলজিক্যাল মডুলেটৰ বুলি কৈ থওঁ ৰিঅ্যাকচনৰ কাৰণে বায়োকেমিক্যাল ৰিঅ্যাকচনৰ কাৰণে বা কেমিক্যাল ৰিঅ্যাকচনৰ কাৰণে মডুলেটৰ কওঁ কিন্তু মন কৰিবা ৰিঅ্যাকচনছ বিলাক যদি ইন ভিভো হয় মানে অৰ্গানিজমৰ ভিতৰত হয় অৱশ্যে অৰ্গানিজমৰ বাহিৰতো তেনেকুৱা ৰিঅ্যাকচন কৰি আমি লিভিং ৰিঅ্যাকচনবোৰ কন্ডাক্ট কৰিব পাৰোঁ কেতিয়াবা যদি এনভায়ৰনমেন্ট কন্ট্ৰোল অৱস্থাত দিওঁ কিন্তু সাধাৰণতে আমি যেতিয়া কেমিক্যাল ৰিঅ্যাকচন কৰোঁ ৰাসায়নিক বিক্ৰিয়া কৰোঁ লেবৰেটৰীৰ ভিতৰত যিবিলাক সাধাৰণতে তোমালোকে কেমিষ্ট্ৰি লেবৰেটৰী কেমিষ্ট্ৰি প্ৰেক্টিকেলত যেতিয়া কৰিবা সেইবিলাক ৰিঅ্যাকচন যেটো লিভিং ৰিঅ্যাকচন নহয় সেইবিলাক আমি কেমিক্যাল ৰিঅ্যাকচন কম আৰু আমাৰ বডিৰ বাহিৰত যিবিলাক হ'ব ৰিঅ্যাকচন সাধাৰণতে আমি এটা ইন ভিট্ৰো ৰিঅ্যাকচন বুলি কওঁ তাত কিন্তু আমি এনজাইম পদকে ইউজ নকৰোঁ এনজাইমে সাধাৰণতে আমাৰ বডিৰ ভিতৰত কাম কৰে হয়তো সেলৰ ভিতৰত হ'ব পাৰে নহলে সেলৰ বাহিৰত হ'ব মানে reactions that the enzymes catalyze in our body may be intracellular may be extracellular accordingly enzymes are classified as intracellular enzyme and extracellular enzymes গতিকে জিএন হক এনজাইম বিলাকে সেলৰ ভিতৰত কাম কৰক বা সেলৰ বাহিৰত কাম কৰক এনজাইমে ইয়াক আমি উৎসেচক বুলি কলো chemically all enzymes are proteins এটো মাৰ্কিব অৱশ্যে দুটা এক্সেপচন থকা নহয় chemically all enzymes are proteins বুলি কম আৰু proteins বিলাক তোমালোকে মন কৰিবা এনজাইমত যিবিলাক প্ৰটিন actually যিবিলাক প্ৰটিনে এনজাইম ফৰ্ম কৰে হিহত টাৰ্চিয়াৰী প্ৰটিন বা কোৱাটাৰ্নাৰী প্ৰটিন হ'ব পাৰে maximum of the enzymes are formed by tertiary proteins so they are very much coiled molecule আৰু কিন্তু সেই কাৰণে যেটো প্ৰটিন মলিকুল হয় very large molecules হ'ব আৰু এনজাইমৰ সাইজ সেই কাৰণে ক্যাটালিস্টৰ তুলনাত বহুত ডাঙৰ মলিকুল হয় enzymes are very big কিন্তু যিবিলাক সাবস্টেন্সত এনজাইমে কাম কৰে the substances on which the enzymes act but the substances on which বা upon which the enzymes act they are called substrates আমি কেমিক্যাল ৰিঅ্যাকচনত ৰাসায়নিক বিক্ৰিয়াত এনজাইমৰ সহায় নোলোৱাকে যিবিলাক বিক্ৰিয়া হয় তাত আমি হেবিলাক ৰিঅ্যাক্টেন্ট বুলি কওঁ বা বিক্ৰিয়ক বুলি কওঁ গতিকে বায়োলজিক্যাল ৰিঅ্যাকচন বিলাকৰ ম্যাক্সিমাম এনজাইমে সহায় কৰি গতিকে তাত আমি যিটো সাবস্টেন্সত এনজাইমে এক কৰিব সেই সাবস্টেন্সক আমি সাবস্ট্ৰেট বুলি কওঁ তোমালোকক কোৱা ইউ লুক টু দা ৰাইট হ্যান্ড সাইড অফ দা বোৰ্ডৰ ৰাইট হ্যান্ড সাইডে মই দুটা ডায়াগ্ৰাম ড্ৰ কৰিছো এটা
মানে ই বুলি লিখিছোঁ তো কেপশ্যন হিচাপে ইটো হ'ল এনজাইম মানে সেইটো এনজাইম মলিকুল সেই এনজাইম মলিকুলটো তোমালোকে যিটো ৰাইট মাৰ্জিন যদি চোৱা ৰাইট মাৰ্জিনটো দুটা ইনডেণ্টেশ্যন দেখা পাইছা সোমাই যোৱা পাৰ্ট ডিপ্ৰেশ্যনটো দেখা পাইছা এটা ট্ৰায়েংগুলাৰ আৰু এটা ৰেক্টেংগুলাৰ ডিপ্ৰেশ্যন এই ৰেক্টেংগুলাৰ ট্ৰায়েংগুলাৰ ডিপ্ৰেশ্যন যিকেইটা আছে সেই ডিপ্ৰেশ্যনকেইটাত ওচৰতে থকা এছ নামৰ মলিকুলটো ফিট হৈ যাব পাৰে নহয় ভাবিছোঁ হয় নহয় ওচৰতে যিটো এছ মলিকুল এছ মানে ছাবষ্ট্ৰেট গতিকে ছাবষ্ট্ৰেটবিলাকৰ স্পেচিফিক কনফাৰ্মেশ্যন থাকিব লাগিব যাতে এনজাইমৰ এটা পাৰ্টিকুলাৰ পাৰ্টত বাইণ্ড হ'ব পাৰিব সেই নিৰ্দিষ্ট জেগাটো এনজাইমৰ সেই নিৰ্দিষ্ট পাৰ্টটো য'ত এটা ছাবষ্ট্ৰেট বাইণ্ড হ'ব পাৰে মানে ৰিয়েক্টেণ্ট বাইণ্ড হ'ব পাৰে আমি তাক কি বুলি কওঁ এক্টিভ সাইট বুলি কওঁ তোমালোকৰ কিতাপতো এক্টিভ সাইটৰ ডেফিনেশ্যনটো দিয়া আছে মই ৰাখিবা গতিকে এক্টিভ সাইটছ আৰ মে বি ওৱান এক্টিভ সাইট প্ৰেজেণ্ট পাৰ এনজাইম অৰ মে বি মোৰ দেন ওৱান এক্টিভ সাইটৰ নাম্বাৰ বেছি হ'ব পাৰে কিন্তু যিয়ে নহওক এক্টিভ সাইট ইজ এ পাৰ্ট হুৱেৰ a substrate can bind or reactant can bind or this binding is essential for the reaction to pursue reaction to hobo karone a binding to lagiboi gotike there must be chemical affinity between the substrate monoka s khali mon rakhiba s mane substrate boli kolu okhomet jak ami bikriyok boli koi thau kintu biological reaction bilakot bikriyokor logot hodai enzyme or bind hoboi lagibo karon most of the reactions in the biological systems are carried out by the enzymes help আৰু এনজাইমবিলাক কিন্তু ৰিয়েকশ্যনৰ হেকৰ অৱশ্যে এটি আনঅল্টাৰ্ড থাকিব হয়তো ফিজিকেল মৰ্ফলজিকেল পিকুলিয়াৰিটিছ মানে ধৰা যদি গ্লবিউলাৰ আছিলে এনজাইমটো ঘূৰণীয়া আছিলে সি গৈ পেলাই দীঘলীয়া হৈ যাবগৈ পাৰে সেইটো চেঞ্জ সেইটো আমি ফিজিকেল চেঞ্জ বুলি ক'ব পাৰোঁ কিন্তু কেমিকেলি এনজাইমটো একো চেঞ্জ নহয় মাত্ৰ এনজাইমটোৰ কাম হ'ব যিটো ছাবষ্ট্ৰেটৰ লগত ৰিয়েক্টেণ্টৰ লগত এনজাইমটো বাইণ্ড হ'ল সেই ছাবষ্ট্ৰেটটোক মানে এছ বুলি যিটো ডিজিগনেট কৰিছোঁ তাক পিলে কনভাৰ্ট কৰি দিয়ে মানে প্ৰডাক্টলৈ কনভাৰ্ট কৰি দিয়ে কি ক'লো বুজি পাইছা ইউ কেন টেক ওৱান এক্সাম্পল মেল্টেজ ইজ এ ডাইচেকাৰাইড মেল্টেজ এটা ডাইচেকাৰাইড মানে কি আগতে মই কৈছিলোঁ দুটা মন'চেকাৰাইড লগ লাগি ফৰ্ম হয় নহয় জানো এই মেল্টোজ ইজ এ ডাইচেকাৰাইড হুইচ ইজ ডাইচেকাৰাইড মেড বাই টু মলিকুলছ অফ গ্লুক'জ কিন্তু মেল্টেজ ইজ এন এনজাইম হুইচ এক্ট অন মেল্টোজ এণ্ড কনভাৰ্ট মেল্টোজ ইনটু টু মলিকুলছ অফ গ্লুক'জ ইয়াত মেল্টোজটো হ'ব ছাবষ্ট্ৰেট আৰু গ্লুক'জ দুটা মলিকুল যে ফৰ্ম হ'ল এইকেইটা হ'ব প্ৰডাক্টছ গতিকে সেই ছাবষ্ট্ৰেট মানে মেল্টোজ নামৰ মলিকুলটো ছাবষ্ট্ৰেটটো মেল্টেজ নামৰ এনজাইমটোৰ লগত লগ লাগিব খাপ খাব লাগিব সেই এক্টিভ সাইটত বাইণ্ড হ'ব লাগিব তেতিয়া সেই মেল্টেজ আৰু মেল্টোজৰ মাজত ইণ্টাৰেকশ্যন হ'ব আৰু ফলস্বৰূপে আমি মেল্টোজ ব্ৰেকডাউন হোৱা দেখা পাম আৰু দুটা গ্লুক'জ মলিকুল ৰিলিজ হোৱা দেখা পাম তাৰমানে ইয়াত গ্লুক'জ মলিকুলকেইটা হ'ল ব্ৰেকডাউন প্ৰডাক্ট অফ মেল্টোজ চ' দিজ আৰ দ্য প্ৰডাক্টছ এইকেইটাই প্ৰডাক্ট হ'ব গতিকে আমি এনেকৈ ৰিয়েকশ্যন এটা সদায় লিখোঁ চোৱা ৰিয়েকশ্যন এটাত সদায় যদি ছাবষ্ট্ৰেটটোক বা ৰিয়েক্টেণ্টটো তুমি এছ বুলি ডেজিগনেট কৰা এছ প্লাছ ই এছটোৰ লগত তাৰমানে এনজাইম লগ লাগিল লিডিং ইনটু এৰ'মাৰ্ক দি দিবা লিডিং ইনটু ফৰ্মেশ্যন অফ পি প্লাছ ই কি হ'ল তেতিয়াহ'লে চেঞ্জ কি দেখা পালা ই হিচাপে থাকি গ'ল এনজাইম হিচাপে থাকি গ'ল ৰিয়েকশ্যনৰ ষ্টাৰ্টিঙত ই আছিলে এণ্ডিঙতো ইয়ে হ'ল কিন্তু এছ ইজ ন' লংগাৰ ৰিমেইন এছ বিকাম নাও পি গতিকে এছটো মানে ছাবষ্ট্ৰেটটো প্ৰডাক্ট হৈ গুচি গ'ল সেইটোৱে এনজাইমৰ গতিকে উইদাউট ডাইৰেক্টলি পাৰ্টিচিপেটিং ইন এ কেমিকেল ৰিয়েকশ্যন বা বায়'কেমিকেল ৰিয়েকশ্যন এনজাইমছ অলৱেজ হেল্পছ এ ৰিয়েকশ্যন টু অকাৰ কুৱাইট ফাষ্ট কিন্তু মই আগতে কৈছোঁ এনজাইমছে সাধাৰণতে ৰিয়েকশ্যন এটা ফাষ্ট কৰে হয় কিন্তু কেতিয়াবা শ্ল' কৰিবও পাৰে কিন্তু হাউ ডজ এন এনজাইম এক্ট অৱশ্যে এইটো এতিয়া আমি নকওঁ অলপ পিছত কৈ আছোঁ এনজাইমে সাধাৰণতে কেনেকৈ কাম কৰে পিছত আহিব হয় নাই সেইটো বাৰু পিছত ক'ম কিন্তু তাৰপিছত তোমালোকক যিহেতু মই এন চি আৰ টি মতে গৈ আছোঁ এন চি আৰ টি মতে যাবলৈ হ'লে একৰ্ডিংলি এক্টিভ ছাইডৰ পিছত আমি পঢ়িবলৈ কি পাম সেইটো মন কৰিবা যিহেতু এনজাইমছবিলাক কেমিকেলি প্ৰটিন হয় আৰু প্ৰটিনছ আৰ হাইলি চেঞ্চিটিভ টু টেম্পাৰেচাৰ অৰ এচিড অৰ এলকালি অৰ চল্ট মানে ষ্ট্ৰং কেমিকেলৰ এগেইনষ্টত বা ষ্ট্ৰং ফিজিকেল এজেণ্টৰ এগেইনষ্টত হয়তো ইউভি ৰেট এনাৰ্জি বহুত বেছি আছে তাত বা টেম্পাৰেচাৰ ইহঁতি সাধাৰণতে এনজাইমক ডেষ্ট্ৰয় কৰিব পাৰে গতিকে এনজাইমছ কেন বি ডিনেচিউৰ্ড চিন্স এনজাইমছ আৰ মেড বাই প্ৰটিন যিটো এনজাইমবিলাক প্ৰটিনৰ দ্বাৰা মেড হয় সিহঁতৰ ডিনেচিয়েশ্যন হ'ব পাৰে ডিনেচিয়েশ্যন মানে একচুৱেলি লছ অফ এনজাইমছ এক্টিভিটি ইন ৰেছপন্স টু এনি এক্সটাৰ্নেল এজেণ্ট বাহিৰৰ যিকোনো এজেণ্টৰ সাপেক্ষে এজেণ্ট থাকিলে মানে ধৰা মই এইটো এচিড বুলি হ'ব পাৰে বুলি কৈছোঁ বেছ হ'ব পাৰে বুলি কৈছোঁ বেছ বা এলকালি বা ষ্ট্ৰং চল্ট চলিউশ্যন হ'ব পাৰে কিন্তু এচিড বেছ আৰু তুমি যেতিয়া ষ্ট্ৰং চল্ট চলিউশ্যন ক'বা যেতিয়া ইহঁত কেমিকেল হ'ব গতিকে কেমিকেল এজেণ্ট ক'বা হয় নাই আৰু নহ'লে যদি ষ্ট্ৰং ৰেজবিলাক হাই এনাৰ্জি ৰেডিয়েশ্যনছবিলাক আহি পেলাই যদি পৰে এক্স ৰে বা গামা ৰেজ বা ইউ ভি ৰেজ এক্সেচিভ টেম্পাৰেচাৰ যদি আহে টেম্পাৰেচাৰটো ফিজিকেল ৰেজে হ'ব গতিকে এই ফিজিকেল হওক কেমিকেল হওক
কাৰ্বাৰ প্ৰভাৱত এনজাইমৰ কি হয় তেতিয়াহ'লে হেতৰ এক্টিভিটিটো লছ হৈ যায় আমি তাক কি বুলি কৈছোঁ ডিনেচুৰেশ্যন হৈছে বুলি কয় এনজাইমৰ তাৰমানে ইট ইজ ছেড ডেট দ্য এনজাইমছ আৰ ডিনেচুৰ্ড দেন আৰু ডিনেচুৰ্ড এনজাইমে কাম কৰিব নোৱাৰে কিন্তু আৰু এনজাইম ডিনেচুৰেশ্যনটো এটা পাৰ্মানেণ্ট চেঞ্জ মানে এনজাইমটো আকৌ আমি ৰিভাৰ্ট বেক কৰিব নোৱাৰোঁ কাৰণ ওৱান্স ইট ইজ ডিনেচুৰ্ড ইট লছ ইজ কমপ্লিট এক্টিভিটি পাৰ্মানেণ্টলি হয় নাই বুজি পাইছে ডিনেচুৰেশ্যন গতিকে এনজাইমছ আৰ হাইলি চেঞ্চিটিভ টু টেম্পাৰেচাৰ এজ ৱেল এজ চাম আদাৰ এজেণ্টছ তাৰপিছত নেক্সট পাৰ্টটো মই তোমালোকক এটা কৈছোঁ হাউ ৰেট অফ এ ৰিয়েকশ্যন ইজ কেলকুলেটেড আমি ৰিয়েকশ্যনটো কেমিকেল কওঁ বায়'কেমিকেল কওঁ যিয়ে নহওক তোমালোকে মন কৰিবা মই কেমিকেল ৰিয়েকশ্যন বুলি ক'লে আউটছাইড দ্য লিভিং বডি বুজাই আছোঁ আৰু বায়'কেমিকেল বুলি ক'লে ৰিয়েকশ্যনটো বডিৰ ভিতৰত হৈ আছে বুজাই মানে চেলৰ ভিতৰতো হ'ব পাৰে বডিৰ ভিতৰত চেলৰ ভিতৰত নহ'লে চেলৰ বাহিৰত কিন্তু এটলিষ্ট বডিৰ ভিতৰত হয় নাই তোমালোকে জানা ওৱান্স উই টেক ফুড আমি ফুড খোৱাৰ লগে লগে আমাৰ এলিমেণ্টাৰী ট্ৰেক্টত এনজাইম ছিক্ৰেশ্যন হৈ যায় আৰু সিহঁতি ইমিডিয়েটলি কিছুমান ৰিয়েকশ্যন চেকশ্যন কৰি মেলি কাৰ্বহাইড্ৰেটছখিনি যি খাইছিলোঁ আটাইখিনি গ্লুক'জলৈ কনভাৰ্ট কৰি দিলে এইবিলাক ৰিয়েকশ্যন প্ৰটিনছখিনি যি খাইছিলোঁ তাক ডাইজেষ্ট কৰি পেলাই এমিনো এচিডলৈ কনভাৰ্ট কৰি দিলে নিউক্লিক এচিডক গৈ পেলাই বেছ ফছফেট গ্ৰুপৰ চুগাৰলৈ ৰিলিজ কৰি দিলে লিপিডক গৈ পেলাই ফেটি এচিড গ্লিচাৰলৈ কনভাৰ্ট কৰি দিলে গতিকে এনেকুৱা ধৰণৰ ৰিয়েকশ্যন সদায় হৈ থাকে বডিৰ ভিতৰত বা বডিৰ চেলৰ ভিতৰত বা চেলৰ বাহিৰত কিন্তু বডিৰ ভিতৰত হয় নহয় গতিকে এইবিলাকে আমি ৰিয়েকশ্যন বুলি কৈছোঁ বায়'কেমিকেল ৰিয়েকশ্যন বা কেমিকেল কিন্তু ৰিয়েকশ্যন এটা ৰেট যদি আমি নিৰ্ধাৰণ কৰিব বিচাৰোঁ হাউ উই কেন কেলকুলেট দ্য ৰেট অফ এ ৰিয়েকশ্যন কিমান ফাষ্ট তাৰমানে ৰিয়েকশ্যনটো শ্ল' নে ফাষ্ট কেনেকৈ নিৰ্ধাৰণ কৰিবা সদায় মন কৰিবা দ্য ৰেট অফ এ কেমিকেল ৰিয়েকশ্যন ইজ অলৱেজ calculated by the amount of product being accumulated per unit time in that reaction. সদায় এইটো মনত ৰাখিবা rate of a chemical reaction মানে biochemical reaction is always calculated by the counting or calculating the amount of the product being produced মানে per unit time 1 মিনিটত বা 1 সেকেন্ডত কোনোবা এটা সাবস্ট্ৰেট কিমান প্ৰডাক্টলৈ কনভাৰ্ট হ'ল কেতিয়াবা কিন্তু মন কৰিবা তোমালোকে দ্য ৰেট অফ ডিসএপিয়াৰেন্স অফ দ্য সাবস্ট্ৰেটটো ইউজ কৰা হয় ক'ৰবাত কিন্তু সাধাৰণতে মন কৰিবা জেনেৰেলি দ্য এমাউণ্ট অফ প্ৰডাক্ট একুমুলেটেড ইন দ্য ৰিয়েকশ্যন ইজ ইউজ ফৰ কেলকুলেশ্যন অফ দ্য ৰেট অফ এ ৰিয়েকশ্যন এতিয়া ইয়াত তোমাৰ দেখুৱাইছে ৰিয়েকশ্যন একচুৱেলি হয় কি চোৱা যেতিয়া কোনোবা কেমিকেল ৰিয়েকশ্যন বা ফিজিকেল কেমিকেল ৰিয়েকশ্যন বা বায়'কেমিকেল ৰিয়েকশ্যন হ'ব তেতিয়া সাধাৰণতে কিছুমান মলিকুলৰ বন ব্ৰেকডাউন হ'ব কিছুমান মলিকুলৰ বন কনষ্ট্ৰাকশ্যন হ'ব তোমালোকে এটা ৰিয়েকশ্যন ইয়াত দেখুৱাইছে বা এনচিআৰ কিতাপত দেখুৱাইছিলে মলিকুল দেখুৱাইছে বেৰিয়াম হাইড্ৰক্সাইড when reacts with sulfuric acid বেৰিয়াম হাইড্ৰক্সাইডে যেতিয়া সালফিক এচিডৰ লগত ৰিয়েক্ট কৰিব তেতিয়া বেৰিয়াম সালফেট আৰু ৱাটাৰ প্ৰডিউচ হয় এই ৰিয়েকশ্যনটোত কি হ'ল বেৰিয়াম হাইড্ৰক্সাইডৰ ভাঙোন ঘটিল তাৰপৰা OH2 গ্ৰুপটো ওলাই গুচি আহিল মানে OH গ্ৰুপ দুটা আছিলে ওলাই গুচি আহিল ওলাই আহি পেলাই সেই H2SO4 H2 লগত ইণ্টাৰচেঞ্জ কৰিল মানে OH added to H and become water two molecules of water হৈ গ'ল হল লগতে এই সালফেট গ্ৰুপটো যেটো আছে সালফেট গ্ৰুপটো H2SO4 সালফুৰিক এসিডৰ সালফেট গ্ৰুপটো উলাই আহি পেলাই বেৰিয়ামৰ লগত লগ লাগি গ'ল মানে ইয়াত কি হ'ল বেৰিয়ামৰ লগত হাইড্ৰক্সিল গ্ৰুপৰ যেটো বন্ড আছিল হেতু ব্ৰেকডাউন হ'ল আৰু সালফুৰিক এসিডৰ হাইড্ৰোজেন আৰু সালফেটৰ মাজত যেটো বন্ড আছিল হেতু ব্ৰেকডাউন হ'ল ব্ৰেকডাউন হোৱাৰ ফলত ইন্টাৰচেঞ্জ হৈ গ'ল সালফেট come to the barium and barium sulfate is produced and hydroxyl group come to the H and become water is produced গতিকে এনেকে বন ব্ৰেকিং আৰু কনষ্ট্ৰাকচন সদায় হয় যেটা কেমিকেল ৰিয়েকশ্যন হ'ব তোমালোকে এই টাইমত যেটো ৰিয়েকশ্যন দেখুৱাইছে এটো এটা কেমিকেল ৰিয়েকশ্যন কেনেকে হয় তাক বুজাবলৈ যাওঁ ৰিয়েকশ্যন কেমিকেল ৰিয়েকশ্যন দেখুৱালে কিন্তু আমাৰ বডি ভিতৰত একেটাই হ'ব মন কৰিবা এই ৰিয়েকশ্যন বিলাকে আমি বডি ভিতৰত কিন্তু মেটাবলিজম বুলি কৈ থওঁ in the living being you will find a different types of metabolic process metabolism মানে কি হেৰিব পাৰে metabolism is actually the sum total of all the biochemical reactions that goes on inside a living cell বা living organism আমাৰ বডি ভিতৰত আমি খাদ্য খোৱাৰ লগে লগে ফুড খোৱাৰ লগে লগে সেই খাদ্য মলিকুল বিলাকৰ মাজত ৰিয়েকশ্যন আৰম্ভ হৈ যাব হৈ পেলাই বিভিন্ন ধৰণৰ মলিকুল প্ৰডিউচ কৰিব হয় নহয় ইয়াৰে মন কৰিবা যে কিছুমান ফুড মলিকুল ডাঙৰ থাকে সিহঁত ভাঙি চিঙি সৰু সৰু মলিকুললৈ কনভাৰ্ট হৈ যায় আৰু কিছুমান সৰু মলিকুল লগ লাগি ডাঙৰ প্ৰডিউচ হ'ব পাৰে হয় না এনেকুৱা হয় এটা চোৱা সাপোজ ইউ হ্যাভ টেকেন স্টাৰ্চ along with your diet তুমি ডায়েটত আজি স্টাৰ্চ খালা স্টাৰ্চটো আমি জানো পলিস্যাকাৰাইড কাৰ্বোহাইড্ৰেট হয় ইয়াত গ্লুকোজ মলিকুল 2.2 লাখ মান থাকে যেতিয়া তুমি খাই দিবা এলিমেন্টাৰী ট্ৰেক্টত ইহঁতৰ ডাইজেশ্যন হৈ যাব স্টাৰ্চটো ডাইজেশ্যন হৈ ফাইনালি আমি কি পাম গ্লুকোজ পাই গলো এটা স্টাৰ্চ মলিকুল আৰু গ্লুকোজ মলিকুলৰ মাজতে চেঞ্জটো হৈছে স্টাৰ্চ বিকাম দ্য গ্লুকোজ গতিকে ইয়াত স্টাৰ্চটো ডাঙৰ মলিকুল আৰু গ্লুকোজটো সৰু মলিকুল হয় না গতিকে এই প্ৰসেছটো এটো কেমিকেল ৰিয়েকশ্যন হয় কিন্তু এই প্ৰসেছটো ডাঙৰৰ পৰা সৰু যেটো ফৰ্ম হ'ল আমি ইয়াক কেটাবলিক বা ডিষ্ট্ৰাকটিভ প্ৰসেছ বুলি কওঁ মেটাবলিক প্ৰসেছই হয় এটো কিন্তু ইট ইজ কেটাবলিক প্ৰসেছ মেটাবলিক হয় কিন্তু টাইপ অফ মেটাবলিক প্ৰসেছ ইজ কেটাবলিক
destruction মানে ডাঙৰ পৰা সৰু হ'ল কিন্তু হেতু নহয় সো তাৰপিছত এই গ্লুকোজ যিখিনি প্ৰডিউস হ'ল ই আমাৰ ব্লাডলৈ গৈ যাব ব্লাডৰ পৰা গৈ পেলাই লিভাৰলৈ বা বেলেগ বেলেগ অৰ্গানলৈ যাব য'ত মাছলত লৈ যাব পাৰে লিভাৰত গৈ পেলাই বা মাছলত গৈ পেলাই সেই গ্লুকোজখিনি ষ্টাৰ্চৰ পৰা প্ৰডিউস হোৱা গ্লুকোজখিনি আকৌ ৰিএসেম্বল হৈ পেলাই গ্লাইকোজেনলৈ ফৰ্ম হৈ যাব এইবাৰ ৰিএকচনটো কি হ'ল গ্লুকোজ স্মলাৰ মলিকুল বাট গ্লাইকোজেন ইজ বিগাৰ মলিকুল গতিকে এইটো এবাৰ এনাবলিক ৰিএকচন বুলি ক'বা মানে সিনথেটিক প্ৰসেস সৰুৰ পৰা ডাঙৰ হ'ল সংশ্লেষণ হ'ল হয় না প্ৰথমটো ডেষ্ট্ৰাকটিভ বা কেটাবলিক পিছৰটো এনাবলিক বা কনষ্ট্ৰাকটিভ প্ৰসেস দুইটাই লগ লাগি আমি মেটাবলিক প্ৰসেস বুলি কৈ দিম গতিকে মেটাবলিজম হেতুই হ'ল সাম টোটাল অফ অল দ্য বায়োকেমিক্যাল ৰিএকচনছ occurring inside a living organism. Some of the reactions may be constructive where smaller molecules may join together become larger molecules produce and some of the reactions may be destructive or catabolic and where the larger molecules broken down into smaller molecules. The catabolic anabolic process by catabolism anabolism together metabolism koi thon এইবিলাকে ৰিএকচন বিলাকৰ মেকানিজমে এনেকুৱা সৰুৰ পৰা ডাঙৰ ডাঙৰ পৰা সৰু এইবিলাক অনবৰত আমাৰ বডিত চলি থাকে দেয়াৰ ইজ সাম কাইন্ড অফ ট্ৰাফিক অফ মেকানিজমছ দ্যাট ৰান ইনসাইড আৱাৰ বডি সেলছ হয়তো সেলৰ ভিতৰত নহলে সেলৰ বাহিৰত ম্যাক্সিমাম সেলৰ ভিতৰতে হৈ থাকে ওকে তেলে তাৰ পিছত এটা ৰিএকচন তোমালোকৰ কিতাপত দেখুৱালা চোৱা দেয়াৰ আফটাৰ এটা ৰিএকচন দেখুৱাইছে কাৰ্বন ডাইঅক্সাইড প্লাছ ওৱাটাৰ ইজ একচুৱেলি এডেড কাৰ্বন ডাইঅক্সাইডক ওৱাটাৰৰ লগত লগ লগাই কার্বনিক এসিড মলিকুল প্রডিউস কৰিছে দিছানে আৰু ইয়াত এনজাইম যেটো ইউজ হল কার্বনিক এনহাইড্ৰেজ মই এই ৰিএকচনটো দেখুৱাৰ উদ্দেশ্য হল সোৱা হাউ ফাস্ট এ ৰিএকচন ক্যান বি ইনসাইড এ লিভিং বিং তাক বুজাবলৈ যাওঁতে মানে এটা ৰিএকচন কিমান ফাস্ট হ'বগে পাৰে অৰ্গানিজমৰ ভিতৰত মানে দেখুৱা পাৰছোৱা এই কার্বনিক এনহাইড্ৰেজ নামৰ এনজাইমটো আমাৰ লাঙত থাকে বা আৰবিসি ভিতৰত থাকে বা ব্লাডত থাকে যতে নাথাকক লাঙত মেইনলি থাকে লাঙৰ সেল বিলাকত আৰবিসিটো থাকে আৰু ব্লাডতো থাকে না এই এনজাইমটোৰ ফাংশন কি জানেনে ই কাৰ্বন ডাইঅক্সাইড আৰু ওৱাটাৰক লগ লগাই কাৰ্বনিক এসিড প্ৰডিউস কৰে ব্লাডত কাৰ্বনিক এসিড প্ৰডিউস কৰে কিন্তু প্ৰডিউস কেনে কৰে সোৱা পাৰ সেকেন্ড 6 লাখ কাৰ্বন ডাইঅক্সাইডক 6 লাখ ওৱাটাৰৰ লগত লগ লাগি 6 লাখ কাৰ্বনিক এসিড মলিকুল প্ৰডিউস কৰে হয়নে ইয়াত কাৰ্বনিক এসিড প্ৰডিউস হৈছে কেনেকে 6 লাখ পাৰ সেকেন্ড 6 লাখ টা কাৰ্বনিক এসিড মলিকুল per second বা আমি যদি মিনিটলৈ কনভার্ট কৰি দিও 36 মিলিয়ন পার মিনিট হয় 36 মিলিয়ন পার মিনিট গতিকে আমি মিনিটত এক্সপ্ৰেছ কৰো বা সেকেন্ডত এক্সপ্ৰেছ হয় এটো পার ইউনিট টাইম যে কৈছিল ওপৰত প্ৰডাক্ট একুমুলেটেড এট প্ৰডাক্ট টু কাৰ্বনিক এসিড আৰু ৰিএক্টেন্ট গিটা হল কাৰ্বন ডাইঅক্সাইড আৰু ওয়াটাৰ গতিকে প্ৰডাক্ট একুমুলেটেড পার সেকেন্ড বা পার মিনিট পার ইউনিট টাইমত আমি সেকেন্ডত এক্সপ্ৰেছ কৰো মিনিটত এক্সপ্ৰেছ কৰো তোমালোকৰ চইচ Kintu carbonic acid is the fastest enzyme known in the living system who is having the rate of a reaction reaction rate that it catalyzes is 6 lakhs per second kwa 36 million per minute ko pariba fastest enzyme known tanike slowest enzyme ase flavoproteins bilak enzyme hoy hiyote kintu slow reaction bilak catalyze kora hoy to 50 molecules per second very बहुत slow actually in between these two extremes most of the enzymes work কিছুমান faster কিছুমান slower হয় না গতিকে ইয়াত মই দেখুৱাইছো তোমালোকক তে সাধাৰণতে rate of a reaction কেনেকৈ ডিটাৰমাইন কৰা হয় rate of a chemical reaction is always determined by therefore the amount of products accumulated per unit time হে per unit time to হয় মিনিট হ'ব পাৰে তোমালোকে মিনিটত এক্সপ্ৰেছ কৰিব পাৰা সেকেন্ড এক্সপ্ৰেছ কৰিব পাৰা হয় না তেলে এটো কাৰ্বনিক এনাৰ্জি ফাস্টেষ্ট এনজাইম আমি কম হয় এটো আমাৰ কিতাপত দিয়া আছে 6 লাখ তাৰপিছত আকৌ কৈছে সোৱা the reactions which actually occur in our body যিবিলাক ৰিএকচন আমাৰ বডিত অকাৰ হয় হে ৰিএকচন বিলাক কিছুমান সিঙ্গল স্টেপ ৰিএকচন হয় আৰু কিছুমান মাল্টি স্টেপ ৰিএকচন হয় সিঙ্গল স্টেপ এই যেটো দেখুৱালো কাৰ্বন ডাইঅক্সাইড ওয়াটাৰ কাৰ্বনিক এসিড কিন্তু কিছুমান ৰিএকচন আকৌ মাল্টি স্টেপ ৰিএকচন আমি তাক মেটাবলিক ৰিএকচনছ বা মেটাবলিক পাথৱে বুলি কৈছো মানে এনজাইমে সিঙ্গল স্টেপ ৰিএকচনকো ক্যাটালাইজ কৰে और मेटाबॉलिक पाथवे बिलाको कैटलाइज करे बा कंट्रोल करे হয় না এটা মেটাবলিক পাথৱে মানে কি তেলে a chemical reaction which is multi step the chemical reaction which is carried out in several steps the glycolysis is a good example of metabolic pathway তোমালোকে গ্লাইকোলাইসিসৰ নামটো আগতে শুনিছিলা হয়তো ক্ৰেব সাইকেলৰ নামটো শুনিছিলা এটা এই গ্লাইকোলাইসিস স্টেপ 2 মানে এটা মেটাবলিক পাথৱে হয় ইয়াৰ দ্বাৰা এটা গ্লুকোজ মলিকুল ভাঙি সিঙি লাষ্টত গলে দুটা পাইৰুভিক এসিড মলিকুল প্ৰডিউস হয় মানে one molecule of glucose is transformed into বা converted into two molecules of pyruvic acid at last
আপোনাৰ গ্লাইকোলাইটিক পাথৱে কিন্তু গ্লাইকোলাইটিক পাথৱেটো 10টা ষ্টেপ থাকে মানে গ্লুকোজক ষ্টেপ বাই ষ্টেপকে নি লাষ্টত গৈ পেলাই দুটা পাৰবিক এচিড মলিকিউলে ভাঙি দিয়েগৈ হয় নাই গতিকে 10টা ষ্টেপ ৰিয়েকশ্যন গোটেই 10টা ষ্টেপ আছে কিন্তু পাথৱেটো এটাই ৰিয়েকশ্যনটো এটাই আমি ৰিয়েকশ্যনটো এটা বুলি কওঁ কিন্তু ষ্টেপ 10টা আছে গতিকে এনেকুৱা মাল্টি ষ্টেপ ৰিয়েকশ্যনবিলাক আমি কি বুলি কৈছোঁ মেটাবলিক পাথৱে বুলি কৈছোঁ এতিয়া গ্লাইকোলাইচিছ ক'ব পাৰিবা কেলভিন চাইকেল ক'ব পাৰিবা তোমালোকে দেন ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইন এইবিলাক পাবাগে তোমালোকে ক্ৰেবছ চাইকেল পাবা এইবিলাক হয় নাই মেনি এক্সাম্পলছ আৰ দেয়াৰ হুইচ আৰ কেৰিড আউট ইন চেভাৰেল ষ্টেপছ গতিকে ৰিয়েকশ্যন যিয়ে নহওক মাল্টি ষ্টেপ হওক ছিংগল ষ্টেপ হওক এনজাইমছ আৰ এছেঞ্চিয়েল ফৰ ছাচ ৰিয়েকশ্যনছ টু পাৰ্চিউ তেনেকুৱা ৰিয়েকশ্যন হ'বৰ কাৰণে আমি ৰিয়েকশ্যনছ পাওঁ মানে কি এনজাইমছ লাগে আৰু এটা ৰিয়েকশ্যন আমাৰ কিতাপত দিয়া আছে সেইটো ফাৰ্মেণ্টেশ্যন প্ৰচেছ তোমালোকক এই প্ৰচেছখিনি চোৱা এবাউট দিজ I will describe in later classes. মানে তোমালোকে যেতিয়া সেল ৰেস্পিৰেশ্যন পঢ়িবলৈ পাম তেতিয়া তোমালোকক এই পাৰ্টখিনি মই পঢ়িবলৈ ক'ম মানে সেল ৰেস্পিৰেশ্যন পঢ়িলে তোমালোকে মাল্টি ষ্টেপ ৰিয়েকশ্যনবিলাক পঢ়িবলৈ পাবা হয় নাই পিছত আহিব সেল ৰেস্পিৰেশ্যনৰ ফাৰ্মেণ্টেশ্যন মানে কি ক্ৰেবছ চাইকেল মানে কি এইখিনি গম পাম পিছত অ'কে তেতিয়াহ'লে এইখিনি হ'ল তাৰপিছত তোমালোকক কেতিয়াবা সুধিব হাউ ডু এনজাইমছ ব্ৰিং এবাউট ছাচ এ হাই ৰেটছ অফ কেমিকেল কনভাৰ্চনছ এই এনজাইমবিলাকে কেনেকৈনো একচুৱেলি কাম কৰে হোৱাট দ্য মেকানিজিম দ্য এনজাইমছ ৱৰ্ক বাই হোৱাট এইটো অৱশ্যে অলপ দীঘলীয়া টপিক মই তোমালোকক আজি কোৱাটো সমীচীন নহ'ব তাৰমানে মই আজি হয়তো নকওঁ তোমালোকক বেছিকৈ এইখিনি ক'লে তোমালোকক আগৰ পাৰ্টখিনি পাহৰি যাব পাৰা তথাপিতো মই এটা কথা কৈ থওঁ এনজাইমছ অলৱেজ ৱৰ্ক বাই ডিক্ৰিজিং দ্য এমাউণ্ট অফ এক্টিভেশ্যন এনাৰ্জি ৰিকুৱাৰ্ড টু accomplish a chemical reaction বা biochemical reaction এটা biochemical reaction হ'বৰ কাৰণে সদায় with certain amount of energy প্ৰয়োজন হয় সেই এনাৰ্জিখিনি কোৱা হয় এক্টিভেশ্যন এনাৰ্জি গতিকে এই এক্টিভেশ্যন এনাৰ্জিৰ কোৱান্টিটিটো কমাই দিয়ে আৰু ৰিয়েকশ্যনটো হস্তীয়া কৰি পেলাই এনজাইমে the enzymes always decreases the rate of a chemical reaction সদায় chemical reaction তাৰ ৰেট ডিক্ৰিজ কৰে maybe increase কৰে ডিক্ৰিজ কৰে কিন্তু energy required for a reaction always decrease কমাই দিয়ে কম খৰচত তাৰমান এক্সপেণ্ডিচাৰটো কমাই এনজাইমে ৰিয়েকশ্যনটো সোনকালে হোৱাত সহায় কৰে অৱশ্যে এইটো ক'বলৈ হ'লে মই তোমাক গ্ৰাফৰ সহায়ত এক্সপ্লেনেশ্যন দিব লাগিব ইন দ্য নেক্সট ক্লাছ আই উইল ডেছক্ৰাইব দ্য ৰিমেইণ্ডাৰ পাৰ্ট অফ দ্য এক্টিভেশ্যন এনাৰ্জি কনচেপ্টটো মই তোমালোকক তাৰপিছত ক'ম তাৰপিছত ক্লাছিফিকেশ্যন আহিব নেচাৰ অফ এনজাইম এক্সন আমি ক'ম ফেক্টৰছ অফ এক্টিভ এনজাইম এক্টিভিটি হয় নাই এইখিনি কোৱাৰ পিছতহে তোমালোকৰ চেপ্টাৰটো শেষ হ'বগৈ মানে আছে টপিক নোহোৱা নহয় হয়তো নেক্সট ক্লাছ দুটামান লাগিব আমাক তাৰপিছত মই শেষ কৰিম থেংক ইউ ফৰ কোঅপাৰেশ্যন